Can you hear me calling out your name? Let me run to you and escape this place. Stop time, rewind, bring me back to you. How it beat in my heart if you want. So guys, good morning and welcome back to my YouTube channel. Network Shergaon में आप लोगों के साथ से next day हमारा packing हो गई से और ये journey to start करें. रोहित, first में start करेगा. ठीक है, बोला. काम के बेसिस ना यार, टाइम start करेंगे. सर जी, क्या बोला क्या? बोला. बोलो. Bro, safe journey. हाँ, thank you. मिलेंगे, फिर मिलेंगे. All करते हैं ना. ओके আমি আসলে এখন यंजी रिजॉर्ट হয় और रिसेंटली खुलिছে বেছি দিন হোৱা নাই और ধুনীয়া হয় বহুত বেছি ধুনীয়া মই জাস্ট এটা সিম্পল লুক এটা দেখাইছো আপোনালোকক এফালে এটা চাব পাৰে এনেকে গোটেই ইয়াত ষ্টে কৰিব পাৰে কাপল চল অল এলাও আছে আৰু ৰেন্ট বিলাক ইমান বেছিও নহয় ও জাৰ্নিটো এতিয়া আমি ষ্টাৰ্ট কৰো Okay. Hey, bye bye. Okay, talunga जरूर. যিজন আপোনাৰ ইয়াত মেনেজাৰ আছে তেওঁলোকৰ যিটো হস্পিটেলিটি বহুতে বেছি ভাল লাগিলে মানে এনেকুৱা কালি ৰাতিটো বহুত এনজয় কৰিছোঁ আমি গোটেইবিলাকে নাচি ফালতু হৈছে মানে আমি তিনিটাই এতিয়া সেই আৰু ঘৰলৈ বুলি ৰাওনা হৈছোঁ আমি এটা চাৰ্ট খোৱা অৱস্থাতে ধুনীয়াকৈ এটা বস্তু চাওক ঘোঁৰাবিলাক ধুনীয়া লাগিছে হয়তো চাগে ডাঙৰ হয় বহুত দেই আমাৰ অসমতকৈ ইহঁতে বেছিয়ে ডাঙৰ হয় চাগে এইখিনি আৰ্মি ঘোঁৰা হ'ব পাৰে ইয়াত কাৰণ আমি পৰহি যেতিয়া আহিছিলোঁ আহোঁতে যিবোৰ আৰ্মি গাড়ীত প্ৰায় বহুত এনেকুৱা ঘোঁৰা তেওঁলোকে লৈ আনিছিলে হয়তো চাগে এইখিনি ঘোঁৰাৰো আৰ্মিয়ে হ'ব ঠাণ্ডা লাগিব ধৰিলে ষ্টাৰ্ট কৰিছে জাৰ্ণি হাত অকৰাই মাৰিলে আৰু এতিয়া ৰাতিপুৱা সময় হৈছে 7:14 আৰু এই ৰিজৰ্টখনৰ যিটো ৰাস্তা সোমাই আহিব লাগে সেইটো অলপ চলপ অফ ৰোডিঙে হয় মানে কালি ৰাতিটো পৰহি ৰাতিটো আপোনালোকে দেখা নাপালে কালি অলপ চাগে ভিডিঅ'টো দেখা পাইছে বাট আজি ইয়াতে ৰাতিপুৱা বেছি ধুনীয়া দেখিছে চাগে আৰু সেইফালে আমাৰ সূৰ্যটো ধুনীয়াকৈ ওলাই আছে মানে তো অলপ সময় পাছৰ পৰা সেই গৰমটো লাগিব যাৰ কাৰণে ৱেইট কৰি আছিলোঁ এতিয়া আহি আমি এই হাইৱেত উঠিছোঁহি আৰু ইয়াৰ পৰা যদি আমি বাওঁহাতে যিটো ৰাস্তা যায় এইফালে বাওঁহাতে সেইটো যাব গুৱাহাটী আৰু এতিয়া আমি আহি আছোঁ তেজপুৰৰ ফালে মানে ইয়াৰ পৰা আমি এটুকুৰা জেগা আছে ৰূপা নেকি এনেকৈ তাত তাৰপাছত আপোনাৰ ৰূপা নাযাওঁ আমি টেংলা যাম টেংলাৰ পৰা ডাইৰেক্ট টু হোম এই মানে কিবা একদম চিনাকি নিচিনা পাইছে মোক অথনিৰ পৰা পাছ এৰি দিয়া নাই সেই একো নাই মোৰ লগত বৰ্তমান এতিয়া দিবলৈ একো নাই এই থাকোঁতে এটা ধুনীয়া লোকেশ্যন পালোঁ আৰু লোকেশ্যনটো এইটো ছাৰ এটা কেনেকুৱা লাগিছে জেগাটো কোৱা ধুনীয়া ধুনীয়া ন আমি মানে এই ৰাস্তাটোৰ পৰা এইটো আহি আছিলোঁ আৰু এইফালে এনেকৈ গৈ থাকিম আৰু এতিয়া আৰু এইফালে তলত চাগে নদী এখন চাই আপোনালোকে মানে কম ধৰিব নোৱাৰিব ভালকৈ এইটো চাওক এখন নদী পূৰা পানীবিলাক পূৰা ক্লিয়াৰ হৈ আছে যাওঁ ন এইফালে মোৰ বাচন্তি গাইজ এতিয়া আমি ৰূপা পাৰ হৈ আহিলোঁ আচলতে আৰু এই যিটো বাওঁফালে যদি আমি বাওঁফালে যাওঁ বাওঁফালে আমি টাৱাং পামগৈ বোমডিলা ডিৰাং গোটেইবিলাক আমি কিন্তু সেইফালে নাযাওঁ আমি যাম সোঁহাতে গৈ ধুনীয়াকৈ আমি তেজপুৰৰ ফালে আহিম
Tenga আছে 7 কিলোমিটাৰ, ভালুকপুং আছে 84 কিলোমিটাৰ, Tezpur 142. Guys, এতিয়া সময় হৈছে প্ৰায় 11:14 আৰু আমি কিমান কিলোমিটাৰ কভাৰ কৰিছোঁ? 93 কিলোমিটাৰমান কভাৰ কৰিছোঁ। ইয়াৰ পৰা আমি ডাইৰেক্ট ভালুকপুঙত ৰ'মগৈ। ভালুকপুঙত এটা ধুনীয়া ঠাই আছে, তাতে অলপ ৰেষ্ট কৰিম। লগতে আমাৰ যিটো দিনত একো খোৱা নাই এতিয়ালৈকে, তাতে ধুনীয়াকৈ অলপ ব্ৰেকফাষ্ট কৰি তাৰপিছত আকৌ আমাৰ জাৰ্ণি ষ্টাৰ্ট কৰিম। এতিয়া অলপ ৰ'ব লগা হ'ল, কাৰণ এই দলংখন বহলটো অলপ কম ঠেক হয়, তো বেছি গাড়ী যাব নোৱাৰে। ইফালে আহিলে ইফালে বন্ধ কৰি লোৱা, তেনেকুৱা নিচিনা। ভোক লাগিছে, তামাম ভোক লাগিছে মোৰ। বাটতে ল'ৰা দুজন লগ পাইছিলোঁ, ফ্ৰেণ্ডছ হয়, মানে এই চেনেলটো তেওঁলোকে ছাবস্ক্ৰাইব কৰিছে, আৰু লগতে আৰু ডিছকাছ হ'ল অলপ কিবা কিবি। ডিছকাছ মানে কি আহিলে কথা চথা পতা হ'ল আৰু সিহঁতৰ লগত, বাট নামটো পাহৰি গ'লোঁ মই সুধিবলৈ। পাহাৰৰ ওচৰত আহি যদি এনেকুৱা বেয়াটো কোৱা নেপাওঁ ন, অলপ পাহাৰত অহা নিচিনা ফিলেই নহয়। আৰু মোৰ বহুত ভাল লগা গাড়ী এখন আপোনালোকক দেখাম ৰ'ব, এইখন JCBখন মোৰ বহুত ভাল লাগে। JCB গাড়ীখন এতিয়া পালোহি আমি ভালুকপুং, আৰু ভালুকপুং পাৰ হোৱাৰ লগালগ অসম ষ্টাৰ্ট হ'ব, মানে অসমখন আৰম্ভ হ'ব। অসম আৰু অৰুণাচলৰ বৰ্ডাৰ সেই আগতে আছে। এই আপোনালোকে দেখিছে আগত আৰ্মি গাড়ীখন আছে, ইফালে গুচি গ'লে আমাৰ অসম, আৰু এইফালে হৈ গ'ল অৰুণাচল প্ৰদেশ। আৰু বৰ্তমান মই আছোঁ অৰুণাচল প্ৰদেশত। ইয়াৰ পৰা মই ক'ল্ড ড্ৰিংকছ কিবা এটা লৈ লওঁ, ঘৰত খাব পাৰোঁ নে গাইজ। এতিয়া সময় হৈ গ'ল অৰুণাচলত বাই বাই কোৱা। এতিয়া আমি সোমালোহি অসমত, আৰু এতিয়া আমি ডাইৰেক্ট এটা ধুনীয়া লোকেশ্যনত অলপ ৰেষ্ট কৰিম। এতিয়ালৈকে বাই বাই। এটা ধুনীয়া লোকেশ্যন পাইছোঁ, য'ত নেকি আমি অলপ ৰেষ্ট ল'ব পাৰিম, মজা খাম। আৰু এইফালে আমাৰ ৰোহিতে পুৰা আকৌ জোতা পিন্ধা ষ্টাৰ্ট কৰি দিলে। ৰোহিত পুৰা ফ্ৰেছ হৈ গ'লা? ৰেডি ফ্ৰেছ। অ' ছাৰ কি হ'ব? আহক আহক, যাওঁ আহক। ফাইনেলি আহি কাজিৰঙা পালোহি। কাজিৰঙাত অলপ টাইম ৰেষ্ট লৈ এতিয়া পুনৰ যাত্ৰা আৰম্ভ কৰিছোঁ। ৰেষ্ট মানে চকুত কিবা এটা সোমালে, সেইকাৰণেহে গৈছিলোঁ আচলতে। লগৰকেইজন আগবাঢ়ি গৈছে, এখন অলপ আগতে চাহ খামগৈ, ত' ডাইৰেক্ট তাতে লগ পাই চলো। বাই বাই, লগ পাম। অ'কে ছাৰজি, বাই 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 বাই। সোনকালে নতুন এটা এড ষ্টাৰ্ট কৰিম আৰু পাই মেলি মেছেজ এটা কৰি দিব দেই। ঐ নহয় দোকান পুৰা ধূলি। অ'কে বাই বাই।
গাইজ ফাইনেলি আহি এনেকুৱা ভটিয়া পাহাৰ বুলি কয় তাত পালোহি কিন্তু এনেকুৱা বেছি ধূলি ইহঁত ডাইৰেক্ট চিধা গুচি যাব মৰাণ মই এটা বেলেগ ৰাস্তাৰে আহিছোঁ শিৱসাগৰলৈ গোটেই ৰাস্তাটোত আপোনালোকে দেখা নহ'বগৈ যেতিয়া মই এনেকুৱা পোহৰ পাম ন অৱস্থাটো দেখাম আপোনালোকে